হেল্ল' বন্ধুসকল, আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ। বন্ধুসকল, আজি কোনো ৰং কৰা ভিডিঅ' নিদোঁ। আজি এইটো এটা মেচিন মই আনবক্সিং কৰিম। এইটো মোৰ ৱাল পুটি মেচিন হয়, পুটি মিক্সাৰ ফ্লাইমেক্স মডেল নম্বৰ PM160 ইলেক্ট্ৰিক মিক্সাৰ হয় এইটো। সেইটো পুটি মেচিনটো হ'লে মানে পুটি মিক্স কৰিবলৈ ভাল। মোৰ তাত অলৰেডি এটা আছেই, এইটো বাৰ্জাৰ কোম্পানীৰ হয় আৰু এইটো এটা কিনিছোঁ মই। এইটো কম দামী বাৰু, কিন্তু হ'লেও দৰকাৰ হৈছে যে সেইকাৰণে ল'বলগীয়া হৈছে। এইটো পুটি মেচিনটো হ'লে বহুতখিনি সুবিধা হয়। এইটো মেচিনটো ওলাইছে বৰ্তমান। বক্সটো এতিয়া চাইডত ৰাখি দিওঁ। মই এতিয়া এটা এটাকৈ আপোনালোকক কৈ যাম ইয়াত কি বস্তু আছে আৰু কি প্ৰয়োজন। এইডাল দেখিছে, এইডালে আমাৰ হৈছে আচল বস্তু, যিডাল ঘুটনি বুলি ক'ব পাৰে আপোনালোকে। মিক্স যিটো হয় প্ৰটিন, ইয়াতে ফিটিং কৰিব লাগিব। প্ৰথম বস্তুখিনি দেখুৱাই লওঁ, তাৰপিছতে আমি মিক্সটো ঘূৰাই দেখাম বাৰু। এইটো হৈছে ইয়াৰ হেণ্ডেলটো ফিটিং কৰিব লাগিব তাতে। ৰখি যোৱা, অ'কে। তাৰপিছতে এইকেইডাল ৰেঞ্চ হয়, সৰু সৰু ৰেঞ্চ, দেখিবলৈ বৰ ভাল লাগে। আৰু আছে বস্তু, এইটো হৈছে মেইন পাৰ্ট যিটো আমাৰ মেচিনটো, এইটোৱে। সি নহ'লে আমাক বৰ অসুবিধা হ'ব। এইটোৱে হৈছে মেচিনটো, ফ্লাইমেক্স কোম্পানী। গতিকে কাম চলাবৰ বাবে কিনিছোঁ আৰু। ছাৰ RPMটো বহুতখিনি ভালেই পাইছোঁ। ৰানিঙৰ ধৰাৰ সুবিধাবিলাকো ভাল আছে। ছেম RPM, ছেম মই প্ৰথম কোৱাৰ দৰে ইলেক্ট্ৰিক মিক্সাৰ 680 RPM হয় এইটো। ৱাৰডালো বেষ্ট লম্বাই আছে, দীঘলে আছে যথেষ্টখিনি। আৰু আছে এইকেইটা আছে আপোনাৰ কাৰ্বন, বাইচান্স কেতিয়াবা মেচিনটোত দৰকাৰ হৈ যায় পিছলৈ। বস্তু ইমানখিনিয়ে। এতিয়া আমি ফিটিং কৰিম। এইটো হেণ্ডেলটো, এই হোলটো যিটো আছে, সেই হোলটোত লাহে লাহে গৈ ঘূৰাই ঘূৰাই ভালকৈ টাইট কৰিব লাগিব। কমপ্লিট টাইট হোৱাৰ আৰু টাইট কৰিব লাগিব। কমপ্লিট টাইট হৈ যোৱাৰ পিছত এতিয়া আমি যিডাল কৈছিলোঁ, যিটো আমি পুটি মিক্স, ইয়াক লগাব লাগিব। ধুনীয়াকৈ বহাই লৈ ঘূৰাই ঘূৰাই ফিটিং কৰি দিব লাগিব। চাই থাকক, এইটো বৰ ইজিলি সোমাই যায়। খালি টাইটটো অলপ ভালকৈ দিব লাগে। টাইটটো দিলে বস্তুটো ভাল হয়। টাইটটো দি আছে, দি এতিয়া এইকেইডাল ৰেঞ্চকেইডালটো দেখিছে, ৰেঞ্চকেইডাল এতিয়া আমাক দৰকাৰ হ'ব। ৰেঞ্চকেইডালে সুন্দৰভাৱে টাইট কৰিব লাগিব। টাইট কৰাৰ পিছতে এডাল লেঞ্চ লগাব লাগিব মটৰৰ যিটো ৰড ওলাই আছিল তাত, আৰু এডাল লগাব লাগিব এই আমাৰ ঘুটনিডালৰ সৈতে। এই দুইডাল ঘূৰাই দিলে আমাৰ এডাল টান হৈ যাব। তাৰপিছত আমি মেচিনটো ইউজ কৰিব পৰা হৈ যাব। আৰু অলপ টাইট দিব লাগিব। বন্ধুসকল, এইটো এটা চেনেল, আপোনালোকে গম পাইছে, পেইণ্টৰ বিষয়ে চেনেল হয় এইটো। বন্ধুসকল, অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লগতে শ্বেয়াৰ কৰি দিব আৰু লাইক কৰিবলৈ নাপাহৰিব। আপোনালোকে ছাবস্ক্ৰাইব কৰিলে মই আৰু এটা ভিডিঅ' বনাবলৈ উৎসাহ হয়। গতিকে ভিডিঅ'বোৰ চাব আৰু কমেণ্ট কৰিবচোন। হৈ গ'ল আমাৰ মেচিন ফিটিং। এতিয়া আমি ইয়াক চলাবলৈ সাজু। মই চলাই দেখাম বাৰু এবাৰ। কাৰেণ্টৰ বৰ্ডখনত লগাই মই চলাই দেখাম। ৱাৰডাল খুলি লওঁ। আপোনালোকে চাই থাকক ভিডিঅ'টো। ৱাৰডাল লম্বা আছে, বহুতখিনি ঢুকি পায়, বহুত দূৰলৈকে ঢুকি পায়। হৈ গ'ল কানেকশ্যন। এতিয়া চলাই দেখাব পাৰিম।
গ্ৰোথটো ভালে আছে বহুতখিনি। ধন্যবাদ বন্ধুসকল ভিডিঅ'টো চোৱাৰ বাবে। আগলৈ এনেকৈ ভিডিঅ'বোৰ চাব আৰু ছাবস্ক্ৰাইব কৰিব, লাইক কৰি দিব। তেতিয়াহ'লে পাইছোঁ, ধন্যবাদ।